नमस्कार, मই প্ৰীতম। সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল পি এছ এসপাইরিং ফিল্মসলৈ। আপোনালোকৰ দিনটো যদি সুন্দৰকৈ পাৰ কৰিব বিচাৰে তেনেহলে আপোনালোকে আপোনালোকৰ প্ৰতিটো ৰাতিপুৱা খুব সুন্দৰ কৰিব লাগিব। এটা সুন্দৰ ৰাতিপুৱাৰ আৰম্ভণি হলেহে আপোনালোকে এটা সুন্দৰ দিনৰ আৰম্ভণি কৰিব পাৰিব। কিন্তু আমি এনেকুৱা কিছুমান সৰু সৰু ভুল কৰোঁ যাৰ বাবে আমাৰ ৰাতিপুৱাটো সুন্দৰ হৈ নাথাকে, ফ্ৰেছ হৈ নাথাকে। লৈ আহিছোঁ আজি এটা সৰু কাহিনী, যিটো কাহিনীৰ পৰা আপোনালোকে বুজিব পাৰিব আপোনালোকে আপোনালোকৰ ৰাতিপুৱাটো কেনেকৈ সুন্দৰ কৰিব পাৰে, কেনেকৈ আপোনালোকৰ প্ৰত্যেকটো দিন সুন্দৰ বনাব পাৰে। এবাৰ এজন প্ৰফেছৰে ক্লাছত আহিলে আৰু সকলো ছাত্ৰ ছাত্ৰীকে ক'লে যে আজি মই তোমালোকক এটা খুব ধুনীয়া জ্ঞান দিবলৈ চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকলে খুব আশাৰে শিক্ষকজনলৈ বাট চালে, প্ৰফেছৰজনলৈ বাট চালে, তেওঁ বা এতিয়া কি শিকাব। প্ৰফেছৰে এটা গ্লাছ হাতত ল'লে আৰু সেই গ্লাছটোত পানী ঢালিলে। পানীখিনি ঢালি অলপ সময় হাতত লৈ থাকিলে আৰু সুধিলে, এই গ্লাছটো যদি মই হাতত লৈ থাকোঁ তেনেহ'লে মোৰ কি হ'ব। ছাত্ৰ ছাত্ৰীসকলে খুব আচৰিত হৈ চালে যে এইটো কেনেকুৱা ধৰণৰ প্ৰশ্ন। কিন্তু এজন ছাত্ৰই উত্তৰ দিলে, ছাৰ আপুনি যদি হাতত গ্লাছটো লৈ থাকে তেনেহ'লে 5 মিনিটমানৰ পাছত হয়তো আপোনাৰ অলপমান হাতখন বিষোৱা যেন অনুভৱ হ'ব। তেতিয়া প্ৰফেছৰজনে ক'লে, যদি মই আধা ঘণ্টা ধৰি থাকোঁ তেতিয়া কি হ'ব। তেতিয়া আকৌ এজন ছাত্ৰই মাত লগালে, ছাৰ আপোনাৰ হাতখন থনথনাবলৈ আৰম্ভ কৰিব, বিষোৱাৰ লগতে আপোনাৰ নাৰ্ভ ছিষ্টেমটো বহুত বেছি উইক হৈ যাব আৰু আপুনি গ্লাছটো ধৰি থকা হাতখনত কি হৈছে ইমান ভালকৈ গমেই নাপাব। তেতিয়া প্ৰফেছৰজনে ক'লে, যদি মই এই গ্লাছটো 5 ঘণ্টা ধৰি থাকোঁ তেতিয়া কি হ'ব। তেতিয়া এজন ছাত্ৰই লগ লগালে, ছাৰ তেতিয়াতো আপোনাৰ হাতখন পূৰা অকৰা হৈ যাব, আপুনি সেইখন হাতেৰে একো কামেই কৰিব নোৱাৰিব, বহুত সময় লাগিব ঠিক হ'বলৈ। এইবাৰ প্ৰফেছৰজনে ক'লে, মই যদি গোটেই দিনটো এই হাতখনেৰে ভৰ্তি গ্লাছটো লৈ থাকোঁ তেতিয়া কি হ'ব। তেতিয়া এজন ছাত্ৰই মাত লগালে, ছাৰ তেতিয়া আপোনাক হস্পিটেল লৈ যাব লাগিব, কাৰণ আপোনাৰ হাতখনৰ অৱস্থা একদম বেয়া হৈ যাব, আপুনি সেইখন হাতেৰে একো কামেই কৰিব নোৱাৰিব, একেবাৰে জঠৰ হৈ যাব। উত্তৰটো শুনি বাকী ষ্টুডেণ্টছখিনিয়ে হাঁহিবলৈ ধৰিলে, ৰুমটোত হাঁহিৰ এটা গুমগুমনি আহি গ'ল। তেতিয়া প্ৰফেছৰজনে ক'লে, যদি মই মোৰ হাতখন ভাল থকাটো বিচাৰিছোঁ, এনেকুৱা পানীৰ গ্লাছ মই সদায় তুলি পেলাই হাতত লোৱাটো বিচাৰিছোঁ, একো নোহোৱাটো বিচাৰিছোঁ মোৰ হাতখন, তেতিয়া মই কি কৰিব লাগিব। তেতিয়া এজন ষ্টুডেণ্টে মাত লগালে, ছাৰ আপুনি যদি বিচাৰিছে যে আপোনাৰ হাতখন সদায় শক্তিশালী হৈ থাকিব লাগে, এইখন হাতেৰে আমি এনেকুৱা পানীৰ বটল, পানীৰ গ্লাছ বহুতবাৰ দাঙিবলৈ মন আছে, তেনেহ'লে আপুনি ইমান সময় পানীৰ গ্লাছটোক দাঙি থাকিলে নহ'ব, হাতখনক অলপমান ৰেষ্ট দিব লাগিব। অলপ সময় দাঙিলে থলে অলপ পিছতে আকৌ আপুনি কাম কৰিব পাৰিব, তেনে কৰিলে কিন্তু আপোনাৰ হাতখন সম্পূৰ্ণ ভালে থাকিব। তেতিয়া প্ৰফেছৰজনে যিখিনি কথা ক'লে, সেই কথাখিনিয়ে আপোনালোকে যদি বুজিব পাৰে তেনেহ'লে আপোনালোকৰ প্ৰত্যেকটো ৰাতিপুৱা বহুত সুন্দৰ হ'ব, আৰু সেই সুন্দৰ ৰাতিপুৱাটোৰ পৰা আৰম্ভণি হ'ব এটা সুন্দৰ দিনৰ। প্ৰফেছৰজনে ক'লে, এই গ্লাছটো হৈ গ'ল আমাৰ জীৱনটো, আৰু এই যে পানীখিনি ঢালিলোঁ, এই পানীখিনি হৈ গ'ল আমাৰ জীৱনৰ সুখ দুখ, আমাৰ জীৱনৰ কৰ্ম, আমাৰ সংস্কৃতি, আমাৰ ব্যস্ততাপূৰ্ণ জীৱন, টকা পইচা, ফেমিলি, এই বহুতখিনি ভৰি পেলাই পানীখিনি, যিখিনি মই গ্লাছটোত ভৰাই দিলোঁ, মানে আমাৰ জীৱনটোত ফুল কৰি দিলোঁ, আৰু এই হাতখন হৈ গ'ল মই। এতিয়া মই যদি মোৰ জীৱনটো চলাই নিবলৈ হয় তেনেহ'লে মই কি কৰিব লাগিব, মোৰ হাতখনক ৰেষ্ট দিব লাগিব, তেতিয়াহে মই মোৰ জীৱনটো চলাই নিব পাৰিম। ঠিক সেইদৰে আমি যদি আমাৰ জীৱনৰ যিবিলাক ষ্ট্ৰেছ আছে, যিবিলাক চিন্তা আছে, এইবিলাক যদি এনি টাইম লৈ থাকোঁ, অকণমানো আমি ৰেষ্ট নিদিওঁ, কালি কি কি হৈ গ'ল, কাইলৈ কি কি হ'বলগীয়া আছে, যিখিনি টেনশ্যন চিন্তা, এই সকলোখিনি আমি লৈ থাকোঁ, সমস্যাটোক লৈ মূৰ ঘমাই চিন্তিত হৈ থাকোঁ, আৰু ঠিক তেনেকৈ আমি শুই থাকোঁ সেই চিন্তাখিনি লৈ,
আৰু ৰাতিপুৱাও সেই চিন্তাখিনি লৈ উঠো, তেনেহ'লে আমাৰ মাইণ্ডটো ফ্ৰেছ হ'বৰ কাৰণে সময় নাপাব, সুবিধাই নাপাব। আৰু যেতিয়া আমাৰ মাইণ্ডটো ফ্ৰেছ হ'বলৈ সুবিধা নাপাব, খালী হ'বলৈ সময় নাপাব, তেতিয়া আমাৰ মাইণ্ডটো সেই হাতখনৰ নিচিনা অৱস্থা হৈ যাব। ইমানখিনি টেনশ্যন, ষ্ট্ৰেছ, সমস্যাক লৈ যেতিয়া জৰ্জৰিত হৈ যাব, এটা সময়ত মাইণ্ডটোৱে হাৰ মানি দিব, মাইণ্ডটো জঠৰ হৈ যাব, আমাৰ মনটো কঠোৰ হৈ যাব, জঠৰ হৈ যাব, আমি একো কাম কৰিব নোৱাৰা হৈ যাম। সেইবাবে যদি আপোনালোকে বিচাৰিছে যে আপোনালোকৰ লাইফটো সুন্দৰ হ'ব লাগে, আপোনালোকৰ মাইণ্ডটো বহুত বেছি ষ্ট্ৰং হ'ব লাগে, এটলিষ্ট মাইণ্ডটোক ৰেষ্ট দি আৰম্ভ কৰক। ৰেষ্ট মিনিং বহুত হ'ব পাৰে। মাহটোত আপুনি 2-3 দিনৰ কাৰণে ক'ৰবাত ফুৰিবলৈ যাব পাৰে। আপুনি ৰাতি শোৱাৰ আগত সম্পূৰ্ণ চিন্তাবোৰ বাদ দি একদম ফ্ৰী মাইণ্ড হৈ হ'ব পাৰে, যাতে মাইণ্ডটো ৰিলেক্স হ'ব পাৰে, কোনো ধৰণৰ প্ৰেছাৰ বা চিন্তা যাতে আপোনাৰ মাইণ্ডত নাথাকে, তাৰ কাৰণে আপুনি কাম কৰিব পাৰে। ৰাতিপুৱা শুই উঠি আপুনি মেডিটেশ্যন কৰিব পাৰে। মেডিটেশ্যন এনেকুৱা এটা ব্যায়াম যিটো ব্যায়ামে আপোনাক মানসিকভাৱে শক্তিশালী কৰাৰ লগতে মনটোক ফ্ৰী কৰি দিব। আপোনাৰ মনটো অলপ সময়ৰ কাৰণে হ'লেও মুক্ত হৈ পৰিব, সকলো ধৰণৰ চিন্তা আপোনাৰ মনৰ পৰা নাইকিয়া হৈ যাব। আৰু এনেকুৱা বহুত উপায় আছে যিবোৰৰ দ্বাৰা আপুনি আপোনাৰ মাইণ্ডটোক অলপ সময়ৰ কাৰণে হ'লেও ৰেষ্ট দিব পাৰে। এবাৰ ভাবি চাওক, আমাৰ জীৱনটোত যিমান সমস্যা আছে, প্ৰতি মুহূৰ্তে মুহূৰ্তে আমি আজি যুঁজিব লাগে। কাৰোবাৰ সংস্থাপনৰ কাৰণে, কোনোবাই অফিচত গালি খাইছে, কাৰোবাৰ ঘৰ চলোৱাৰ কঠোৰ পৰিশ্ৰম, কাৰোবাৰ ফেমিলিক লৈ সমস্যা, কাৰোবাৰ সন্তানক লৈ সমস্যা, কাৰোবাৰ আকৌ নিজৰ ফিউচাৰটোক লৈ সাংঘাতিক ধৰণৰ টেনশ্যন আৰু সমস্যাৰ মাজত জীৱন নিৰ্বাহ কৰিছে সকলো মানুহেই। আৰু এনে কৰোঁতে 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 মাইণ্ডটোত ইমান বেছি টেনশ্যন গোট খাইছে, ইমান বেছি ষ্ট্ৰেছ ফিল কৰা হৈ গৈছে, এটা সময়ত মাইণ্ডটোৱে লুট ল'ব নোৱাৰা হৈ যায়। আৰু সেইবাবে মানুহে হাৰ মানো আৰম্ভ কৰি দিয়ে, লাইফত তেওঁলোকে সুখ বিচাৰি নাপায়। জীৱনটো এবাৰে পাইছে, কষ্ট কৰিবই লাগিব, কাম কৰিবই লাগিব জীয়াই থাকিবলৈ, কিন্তু ইয়াৰ লগতে আপুনি ফূৰ্তিও কৰিব লাগিব, এনজয়ো কৰিব জানিব লাগিব। আৰু এটা গধুৰ মন লৈ, গধুৰ মানসিকতাৰ সৈতে, বিষাদৰ সৈতে আপুনি কেতিয়াও লাইফটো এনজয় কৰিব নোৱাৰে। আৰু যদি আপুনি লাইফটোত ছাকচেছ এচিভ কৰিব বিচাৰিছে, সুখী হ'ব বিচাৰিছে, এনজয় কৰিব বিচাৰিছে, তেনেহ'লে আপোনাৰ মনটোকো জিৰণিৰ প্ৰয়োজন। যেতিয়ালৈকে জিৰণি নিদিব, তেতিয়ালৈকে আপোনাৰ জীৱনৰ সমস্যাসমূহে আপোনাৰ মনবিলাক গধুৰ কৰি ৰাখিব, আৰু আপুনি আপোনাৰ জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে, কেতিয়াও আপুনি ছাকচেছফুল হ'ব নোৱাৰে, সদায় ফেইলিয়াৰৰ দৰে জীয়াই থাকিব, মাত্ৰ জীয়াই থাকিব। কিন্তু মনত ৰাখিব, পৃথিৱীলৈ আহিছে আপুনি অকলেই, সকলো কাম আপুনি অকলে কৰিব লাগিব। আৰু যেতিয়া আহিলেই, অকল জীয়াই থাকিলেই নহ'ব, ছাকচেছফুলি আপোনাৰ জীৱনটোক এনজয় কৰিব পাৰিব লাগিব, আপুনি খুব সুন্দৰকৈ আপোনাৰ জীৱনটো পাৰ কৰিব পাৰিব লাগিব। মনত ৰাখিব, জীৱনত সমস্যা আহিবই, কিন্তু মাইণ্ডটোক শক্তিশালী এইকাৰণে কৰক যাতে যিকোনো সমস্যাৰ সন্মুখত আপুনি সাহসেৰে থিয় দিব পাৰে। আৰু সেইসকল মানুহে সমস্যাৰ সময়ত সমাধান বিচাৰিব পাৰে যিসকল মানুহৰ মাইণ্ডটো বহুত বেছি পাৱাৰফুল হয় আৰু শান্ত হৈ থাকে। যেনেকৈ খঙত থকা মানুহে কেতিয়াও চলিউশ্যন বিচাৰিব নোৱাৰে, খুব ভয়ত থকা, অস্থিৰতাত থকা মানুহে কেতিয়াও চলিউশ্যন বিচাৰিব নোৱাৰে, ঠিক সেইদৰে অশান্তিত থাকিলে আপুনি কেতিয়াও কোনো ধৰণৰ সমস্যাৰ সমাধান বিচাৰি নাপাব। সদায় শান্ত হ'বলৈ শিকক, ধীৰে সুস্থিৰে কাম কৰক, আৰু চেষ্টা কৰক যাতে প্ৰতিদিনে ৰাতিপুৱাই আপুনি মেডিটেশ্যন কৰিব পাৰে, আপোনাৰ মাইণ্ডটোক যাতে আপুনি অলপ সময়ৰ কাৰণে হ'লেও ৰেষ্ট দিব পাৰে, সকলো টেনশ্যন যাতে মুহূৰ্তত পাহৰি আপুনি অলপ সময়ৰ কাৰণে যাতে আপুনি ফ্ৰী ফিল কৰিব পাৰে।